ভাল লগা অনুভৱ এটি নিজতেই থোৱা সাঁচি। এই শব্দবোৰ, ভাষাবোৰ, এই অনুভৱবোৰ কেনেকৈ আহেৰে? সেইটোৱে ভাল লগা অনুভৱ। অনুভৱবোৰক কথাৰে, শব্দৰে সজাই তোলা যুৱ শিল্পী। লৈ যাগৈ লুইতখনি, লৈ যাগৈ মোক। চকুত অজুত হ'ব, গীতত আছে মায়া। সেন্দুৰীয়া ৰং ফুটা দুগালতে অভিমানে কিয় আছোৰে। এখন গীটাৰ আৰু চাৰি বন্ধুৰ আত্মা। মন জুই জ্বলিছে, কিবা কিবি লাগিছে। অংশুৰাজ, প্ৰীতি, লক্ষী আৰু নিতুলৰ সৈতে দেওবৰীয়া বিশেষ। মন খালি কি জানি পাপৰিৰ সৈতে 7:50 মিনিটত।